জুইকুৰা ধৰি লৈ পেলাই এতিয়া মই কেৰাহীখন পাতি দিছোঁ। প্ৰথমতে বিলাহীখিনি সিজাই ল'ব লাগিব। ইয়াতে মই পানী সম্পূৰ্ণ এক গিলাচ নাই দিয়া, এনেকুৱা জোখত দিছোঁ, মানে আধা গিলাচ মানেই হ'ব, তেনেকুৱা হিচাপত মই পানীখিনি দিছোঁ। আৰু এতিয়া মই বিলাহীখিনি ইয়াতে দি অকণমান নিমখ দি দিছোঁ যাতে বিলাহীখিনি খুব সহজতে গলি যায়। এতিয়া মই অকণমান লৰাই পেলাই ঢাকি দিম একেবাৰে সিজালৈকে। আৰু বিলাহীখিনি সিজিবলৈ দি এতিয়া মই লৈছোঁ তেতেলী অকণমান। আচলতে দোকানৰ বিলাহী চচটো যে খাবলৈ ভাল হয়, ইয়াৰ মেইন ছিক্ৰেট ইনগ্ৰিডিয়েণ্টটো হৈছে তেতেলী। মই আপোনালোকক আজি দেখাই দিলোঁ তেতেলী দিব লাগে এই বিলাহী চচত, তেতিয়া একদম দোকানৰ সোৱাদত আপোনালোকে বিলাহীখিনি, বিলাহী চচটো মানে একেবাৰে দোকানৰ সোৱাদ পাব। আৰু এতিয়া মোৰ সিজা হৈ গ'লত মই এটা চৰিয়ালে কাঢ়ি লৈ অকণ ঠাণ্ডা হ'বলৈ দিলোঁ। আৰু ঠাণ্ডা হোৱাৰ পিছত এয়া মই মিক্সিত গোটেই বিলাহীখিনি পিচি ল'ম, মানে এটা পেষ্ট তৈয়াৰ কৰি ল'ম। আৰু পটাততো পিচিব নোৱাৰি, সেইকাৰণে মই মিক্সিতে পিচি লৈছোঁ। আৰু সকলোৰে ঘৰত মিক্সি উপলব্ধ হয়, সেইকাৰণে মিক্সিতে মই পিচা আজি মই দেখালোঁ। এয়া মোৰ মিক্সিত পিচা হৈ গ'ল। পিচা হৈ যোৱাৰ পিছত এখন চালনীৰ সহায়ত মই এতিয়া চালি ল'ম। যিখিনি একেবাৰে স্মুথ পেষ্ট সেইখিনি একেবাৰে তললৈ গুচি যাব, আৰু ওপৰৰ যিখিনি গুটি বা বাকলি থাকে আৰু সেইখিনি চালনীখনতে ৰৈ গুচি যাব। এনেধৰণে চালি ল'লে মানে বিলাহী চচটো একদম দোকানৰ নিচিনা হয়। আপোনালোকে এনেধৰণে বনাই খাব যদিহে বনাই নাই খোৱা আজিলৈকে। মই একেবাৰে সহজ পদ্ধতি আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। বিলাহীখিনি গুটিখিনি এয়া চাওকচোন, এয়া চালনীৰ ওপৰতে ৰৈ গুচি গ'ল। এতিয়া আপোনালোকক দেখাইছোঁ কিমান এটা একদম মিহি পেষ্ট তৈয়াৰ হৈ গ'ল, দেখিছেনে? এনেকুৱাই হ'ব লাগিব। এতিয়া মই কেৰাহীখন আকৌ পাতি দিছোঁ জুইতে। এতিয়া মই চচটো বনাম, কেনেধৰণে বনাম আপোনালোকে ভিডিঅ'টো চাই থাকিলে নিশ্চয় গম পাব। এয়া কেৰাহীখন গৰম হ'লত মই এতিয়া বিলাহীৰ পেষ্টখিনি ইয়াতে দি দিছোঁ। আৰু এতিয়া বিলাহী পেষ্টখিনি অলপ লৰাই থাকিব লাগিব যাতে তলত লাগি নধৰে, নহ'লে বেয়া হ'ব বিলাহী পেষ্ট মানে চচটো। আৰু ইয়াতে মই এতিয়া চেনি দি দিছোঁ জোখমতে, অলপমান থৈছোঁ, যদিহে পিছত লাগে দিম। আৰু একেলগতে গোটেইখিনি দি দিয়া নাই। আৰু এতিয়া মই ইয়াতে দি দিছোঁ তেতেলীৰ ৰসখিনি, যিখিনি মই তেতেলী তিয়াই থৈছিলোঁ সেই তেতেলীৰ ৰসখিনি দি দিছোঁ। এতিয়া মই কালাৰৰ কাৰণে কি দিছোঁ জানেনে? এয়া হৈছে কাশ্মীৰী ৰেড চিলি, মই ফুড কালাৰ ইউজ কৰা নাই। লগতে অকণমান ৰেড চিলি দিছোঁ জ্বলা জ্বলা ভাৱ এটা হ'বলৈ, মিঠা টেঙা জ্বলা এনেকুৱা ভাৱ এটা হ'ব কাৰণে। আপোনালোকে জ্বলাটো নিদিব পাৰে, মোৰ ভাল লাগে কাৰণে দি দিছোঁ আৰু। আৰু আপোনালোকে ফুড কালাৰো ইউজ কৰিব পাৰে। ইয়াতে মই অকণমান দি দিছোঁ ক'লা নিমখ, ক'লা নিমখ দিলে ইয়াৰ টেষ্টটো ভাল হয়। আৰু মই অকণমান ভিনেগাৰ দি দিছোঁ, মানে কেইদিনমানৰ কাৰণে ষ্ট'ৰ কৰি ৰাখিম যে, সেইকাৰণে ভিনেগাৰ অলপ দি দিছোঁ। আৰু এতিয়া মই একদম সম্পূৰ্ণকৈ লৰাই থাকিম যাতে তলত লাগি নধৰে। আপোনালোকে তেতেলীৰ ৰসখিনি এই বিলাহী চচটো বনালে দিব, কাৰণ তেতিয়াহে দোকানৰ নিচিনা ফ্লেভাৰ এটা আহিব খাবৰ কাৰণে। আৰু মই এতিয়া চচটো হৈছে নাই জানিবৰ কাৰণে এখন কাঁহীত মই অলপ চচ পেলাই লৈছোঁ। চচখিনি যদি একে জেগাতে থাকে বৈ নাহে তেতিয়া আপোনালোকে জানিব যে চচটো ৰেডি হৈ গৈছে। এতিয়া মোৰটো ৰেডি হৈ গ'ল, সেইকাৰণে মই কেৰাহীখন এতিয়া নমাই থৈছোঁ জুইৰ পৰা। এতিয়া অকণমান লৰাই দিছোঁ ঠাণ্ডা হ'বৰ কাৰণে। আৰু চচ যিহেতু বনাইছোঁ, চচনো কিহৰ লগত খাম, সেইকাৰণে ভাবিলোঁ পকৰি কেইটামানো বনাওঁ। ঘৰতে ধনিয়া আছে যিহেতু, ধনিয়া পিঁয়াজ জলকীয়া এনেধৰণে বেচনৰ লগত মিক্স কৰি, আৰু আপোনালোকক সেইখিনি নেদেখালোঁ কাৰণ সকলোৱে বনাব জানেই। এতিয়া মই এটা এটাকৈ পকৰি কেইটামান বনাই ল'ম। আৰু পকৰি চচৰ লগত খাবলৈ খুব বেছি ভাল লাগে সকলোৱে জানে, সেইকাৰণে মই এয়া বনাই ল'লোঁ। এইবাৰ কিন্তু মোৰ পদ্ধতিত চচটো বনাই খাই চাবচোন, বেলেগ এটা সোৱাদ পাব। আৰু লগতে মোক কিন্তু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা পালে খায়। যদিহে আপোনালোকে মোৰ পদ্ধতিত বনাই খায় তেতিয়াহ'লে কিন্তু নিশ্চয় কমেণ্ট কৰি জনাব।
এয়া বিলাহী সসখিনি ঠান্ডা হৈ গলত মই এটা হৰলিক্সৰ চিচাৰ বটলত ভৰাই লৈছো কাৰণ আমি তেনেকে বিলাহী সস কিনি নাখাও ঘৰতেহে বনাই খাও হেকাৰণে আমাৰ ঘৰত বিলাহী সসৰ বটল নাই আপোনাকক দেখাবৰ কাৰণে হেকাৰণে মই এটা হৰলিক্সৰ বটলতে ভৰাই পেলাই আপোনালোকক দেখালো আৰু আপোনালোকে নিশ্চয় ধৰিব পাৰিছে দেখি পেলাই সসটো দোকানৰ নিচিনা হৈছে আৰু খাবলৈও তেনেকুৱাই লাগে কালাৰটো দেখিছেনে কিমান ধুনীয়া হৈছে আপোনালোকে যদি ফুড কালাৰ ইউজ নকৰে কাশ্মীৰ ৰেড চিলি অকণ ইউজ কৰিবচোন তেতিয়া কালাৰটো আৰু বেছি ভাল হয় ঘৰৰ বস্তুবিলাক সদায় স্বাস্থ্যসন্মত হয় নহয়নে বাৰু সেইকাৰণে মই প্ৰায়ভাগ বস্তু ঘৰতে বনাবলৈ চেষ্টা কৰোঁ আপোনালোকে কিভাবে নাজানো কিন্তু মই এনেকুৱা বস্তুবিলাক মই ঘৰতে বনাই নিজে এনেধৰণে খাওঁ আৰু পৰিয়ালকো খুৱাওঁ আৰু যদিহে আপোনালোকে এনেধৰণে বনাই খাই চাবচোন আৰু এইফালে চাওকচোন মই হৰলিক্সৰ বটলত ভৰাই এটা টমেটোৰ পিকচাৰ ইয়াতে কাটি পেলাই লগাই দিছোঁ এয়া মই আৰু মায়ে চাহ খাই আছোঁ মইহে কিন্তু পকৰি খাইছোঁ মায়ে পকৰি নাই খোৱা কাৰণ মাৰ দাঁত নাই যে পকৰি খাব নোৱাৰে সেইকাৰণে ব্ৰেডৰ লগতে অকণমান চচ সানি দিছোঁ এনেধৰণে আমি চাহৰ জুতি লৈছোঁ আবেলিৰ চাহৰ লগত আপোনালোকেও এনেধৰণে চাহৰ জুতি ল'ব পাৰিব পকৰি আৰু বিলাহী চচৰ লগত